হিন্দু মুসলমানৰ নিকৃষ্ট ৰাজনীতি আৰু কিমান দিনলৈ চলাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে। হয়, আজি যিটো মই অনুষ্ঠান লৈ আহিছোঁ এই অনুষ্ঠানটো আপোনালোকে ভাল ধৰণে চাওক। এটা গুৰুত্বপূৰ্ণ অনুষ্ঠান, কোনো ধৰণৰ চিঞৰ বাখৰ, কোনো ধৰণৰ হুলস্থুল নাই হোৱা, অকল আলোচনা। আৰু আজি যিটো আলোচনা কৰা হৈছে আচলতে দৃষ্টিপাত, আজি যিটো দৃষ্টিপাত অনুষ্ঠান ডি ৱাই থ্ৰী ছিক্স ফাইভৰ যিজন সাংবাদিক প্ৰাণজিৎ শইকীয়া এটি সুন্দৰ অনুষ্ঠান লৈ আহিছোঁ আপোনালোকৰ মাজতে। এই অনুষ্ঠানটো আপোনালোকে স্কিপ নকৰাকৈ এইটো কাৰণে চাবলৈ কৈছোঁ, তেতিয়া যিখিনি কথা আপোনালোকে আচলতে পতা হৈছে, আলোচনা কৰা হৈছে, আপোনালোকে আচলতে তেতিয়া ভাল ধৰণে গম পাব। গতিকে আটাচুৰ সভাপতি বসন্ত গগৈকে আদি কৰি বিজেপি মুখপাত্ৰ, কংগ্ৰেছৰ মুখপাত্ৰ, বহুকেইজন ব্যক্তি আচলতে এই অনুষ্ঠানত উপস্থিত আছিল আৰু তেওঁলোকৰ মাজত কি আলোচনা হ'ল আপোনালোকে শুনি আচৰিত হ'ব। গতিকে চাওক অনুষ্ঠানটো আপোনালোকে, মই কথা কৈ নাথাকোঁ, কিন্তু আপোনালোকে যদি কোনোবা আহিছে চেনেলটোত এটা লাইক কৰি দিব, চেনেলটোত এটা ছাবস্ক্ৰাইব যদিহে ভাল পায় কৰি দিব। চাওক, মই প্ৰথমতে বসন্ত গগৈ দেৱে আপোনাৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ। এই যি ঘটনাক্ৰম, সমগ্ৰ ঘটনাক্ৰমৰ আৰম্ভ হ'ল শিৱসাগৰৰ পৰা। শিৱসাগৰত খিলঞ্জীয়া স্বাৰ্থৰ সুৰক্ষাৰ দাবীত যিটো গণ প্ৰতিবাদ হৈছিল তাৰ নেতৃত্ব আপোনালোকে লৈছিল। মই আপুনি বুলি কোৱা নাই, আপোনালোক বুলি কৈছোঁ, 30টা সংগঠন আছিল। নেত্ৰী মেইন ফেচখন, সমুখৰ ভিতৰত যিকেইখন ফেচ আছিল সমুখত, তাৰ ভিতৰত আপোনাৰ মুখখনো আছিল। শিৱসাগৰৰ এই গণ প্ৰতিবাদে শেহতীয়াকৈ যিটো ৰূপ লৈছে, ইয়াত আপোনালোক আপুনি এই মুহূৰ্তত সুখ অনুভৱ কৰিছে নে নাই? প্ৰাণজিতদা, আন্দোলনৰ প্ৰেক্ষাপটটো বেলেগ আছিল আৰু আন্দোলনৰ যিটো গুহাৰ্থ সেইটো বেলেগ আছিল। উজনি অসমত খিলঞ্জীয়া অস্তিত্ব সংকটত ভোগাৰ যি উপক্ৰম হৈ আছে বা যি ভুগিছে, প্ৰতিটো ক্ষেত্ৰতে খিলঞ্জীয়া হাতৰ পৰা এতিয়া অধিকাৰবিলাক কাঢ়িলৈ গুচি যোৱা হৈছে। আৰু আপুনি যদি গুৱাহাটীৰ পৰা শিৱসাগৰ অভিমুখে যদি যায়, দেখিব যে ৰাস্তাৰ কাষৰ হাজাৰ হাজাৰ বিঘা মাটি বহিৰাগত বনীয়া গোষ্ঠীয়ে এই খিলঞ্জীয়া থলগিৰি মানুহৰ পৰা কাঢ়ি কিনি লৈ গুচি গ'ল। এইবিলাক যি সমস্যা, সেই সমস্যাক লৈ এটা প্ৰতিবাদৰ ৰূপমুখনি ইতিমধ্যে উজনি অসমত চলি আছিল। কিন্তু সেই সময়তে শিৱসাগৰ নগৰৰ মাজমজিয়াত এগৰাকী থলগিৰি যুৱতীক যেতিয়া কোনো বহিৰাগত বনিয়াই ৰাজপথত গোলাগুলকৈ পিটা হয়, গাৰ বস্ত্ৰ ফালি দিয়া হয়, ছোৱালীজনী যেতিয়া বাৰে প্ৰতি কয় যে মোক, মই ছোৱালী, মোক নামাৰিব, ৰাষ্ট্ৰীয় পৰ্যায়ৰ এগৰাকী খেলুৱৈক যেতিয়া এইধৰণে প্ৰহাৰ কৰে, তেতিয়া ৰাইজ ক্ষুণ্ণ হ'ল আৰু ৰাইজে প্ৰতিবাদৰ এটা সিদ্ধান্ত ল'লে আৰু সেই প্ৰতিবাদে গণ প্ৰতিবাদলৈ ৰূপ পালে আৰু পিছত পৰিৱেশটো খাম কাটিল। কিন্তু এই পৰিৱেশটো হৈ থকাৰ মাজতে বহু সিদিনা নগাঁৱত যিটো ঘটনা সংঘটিত হ'ল, সেই ঘটনাৰ প্ৰেক্ষাপটত এটা বেলেগ এটা ছবি উজনি অসমত ক্ৰিয়েট কৰি দিয়া হ'ল যে উজনি অসমৰ ৰাইজে এনেকুৱা কিছুমান সিদ্ধান্ত লৈছে যি সিদ্ধান্তবিলাকে এটা ৰাজনৈতিক বাতাবৰণৰ সৃষ্টি কৰাত এটা সহায় সহযোগ কৰিলে, এনেকুৱা এটা পৰিৱেশ উজনি অসমত সৃষ্টি হ'ল। কিন্তু মই আপোনাক পঞ্চায়তে ক'ব বিচাৰিছোঁ যে আন্দোলনৰ প্ৰেক্ষাপট বেলেগ আছিল, আন্দোলনৰ গুৰুত্ব বেলেগ আছিল, কিন্তু কোনোবাই নহয় ক'ৰবাত কিবা নহয় কিবা এটা অভিসন্ধিৰ মাজেৰে কথা বতৰাবিলাক অলপ বেলেগ পৰ্যায়ত লৈ গ'ল। যিটো পৰ্যায়ত আমি সেই তেনেকুৱা এটা পৰ্যায় আমি কামনা কৰা নাছিলোঁ। কিন্তু এটা কথা স্পষ্টভাৱে জনাইছোঁ যে উজনি অসমৰ থলগিৰি খিলঞ্জীয়া ৰাইজে কোনো কাৰণতে, কোনো ক্ষেত্ৰতে কাৰো দ্বাৰা আক্ৰমণ হোৱাটো নিবিচাৰে, কাৰো দ্বাৰা নিগ্ৰহিত হোৱাটো নিবিচাৰে আৰু আমাৰ পৰা কোনোবাই অধিকাৰ কাঢ়ি দিয়াটো সেই কথা থলগিৰি খিলঞ্জীয়া ৰাইজে কেতিয়াও নিবিচাৰে, সেইটো আমাৰ স্পষ্ট কথা। কিন্তু তাক লৈ পেলাইনি কিছুমান বাতাবৰণ সৃষ্টি হৈছে, সেই বাতাবৰণৰ ক্ষেত্ৰত কিন্তু উজনি অসম সম্পূৰ্ণৰূপে শান্ত। উজনি অসমত কোনো ধৰ্মীয় উন্মাদনা নাই, সাম্প্ৰদায়িক কথা বতৰা নাই, জনগোষ্ঠীয় সংকীৰ্ণ চিন্তা চেতনা নাই, সকলোবিলাক ঠিকেই আছে। কিন্তু পলিটিকেলি কথা বতৰাবিলাক বেলেগ আছে, বেলেগ হৈছে, দেখুৱাটো বেলেগ হৈছে। কিন্তু বৰ্তমান পৰিৱেশত উজনি অসমৰ থলগিৰি খিলঞ্জীয়া ৰাইজৰ বসতিবিধাত যিবিলাক অঞ্চল আছে, সমগ্ৰ অঞ্চলে শান্ত আৰু সুস্থিৰ বাবে আজি দেশত আছে। হয়, মই আপোনাৰ যিখিনি বিশ্লেষণ সেইটো মই পৰৱৰ্তী পৰ্যায়ত সমালোচনাৰ মাজলৈ আনিম। মই খালেক ডাঙৰীয়া, কি কথা বসন্ত গগৈ মই কোৱাৰ আগতে ৰূপম গোস্বামী ডাঙৰীয়াই কোৱা ভাল আছিল নেকি? কাৰণ জুই তেওঁলোকে জ্বলাইছে, কোনে জ্বলাইছে, কি কথা, কি বতৰা, সেইটো এটা সুকীয়া প্ৰশ্ন। শিৱসাগৰৰ ঘটনাটো আছিল বহিৰাগতৰ আগ্ৰাসনৰ বিৰুদ্ধে, যিটো কথা বসন্ত গগৈ ডাঙৰীয়াই ইতিমধ্যে কৈছে। ভিঙৰ ঘটনাটোৰ পিছত উজনিত সেয়া পমুৱা মুছলমানৰ বিৰুদ্ধে বৰ্জনৰ ৰূপ ল'লে। তাৰ পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰীৰ স্থিতি বিবৃতি, চৰকাৰৰ স্থিতি, নাজিৰাত বিজেপি নেতাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ, এইবিলাক গোটেই প্ৰক্ৰিয়াটোত পৰিক্ৰমাটোত সোমাই পৰিল। কি ধৰণে লক্ষ্য কৰিছে সমগ্ৰ পৰিৱেশটো, শেহতীয়া পৰিৱেশটো? মই চাওক, প্ৰথম কথা হৈছে যিকোনো ৰাজ্যত, যিকোনো দেশত বা বিশ্বৰ যিকোনো প্ৰান্তত খিলঞ্জীয়া মানুহে যেতিয়া সুৰক্ষিত থাকিব খুজিব, সেই দাবী, সেই অনুভূতিক মই সন্মান কৰোঁ। কাৰণ পৃথিৱীৰ বহু প্ৰান্তত, আজি আপুনি অষ্ট্ৰেলিয়াত যাব, অষ্ট্ৰেলিয়াত এবৰিজিনসকলৰ ফেডাৰেল পাৰ্লামেণ্টত মাত্ৰ এজন সাংসদ আছে। ছিংগাপুৰ বেছিকেলি মালয় মুছলমানসকলৰ আছিল, তাত তেওঁলোকে তৃতীয়, তেওঁলোকৰ জন পপুলেশ্যনৰ পিনৰ পৰা তেওঁলোক তৃতীয় হৈছে। গতিকে খিলঞ্জীয়া মানুহৰ সংৰক্ষণৰ প্ৰশ্নটোক, তেওঁলোকৰ অনুভূতিক মই শ্ৰদ্ধা কৰোঁ, প্ৰথম কথা। দ্বিতীয় কথা, শিৱসাগৰৰ যিটো ঘটনা হৈছে, যুৱতীক প্ৰহাৰ কৰাটো নিন্দনীয় ঘটনা। সেই যুৱতী কোন সম্প্ৰদায়ৰ সেইটো মোৰ দৃষ্টিত গৌণ কথা। পুৰুষে যুৱতীক প্ৰহাৰ কৰাটো নিন্দনীয় কথা, আৰু সেই যুৱতী যদি খেলুৱৈ হয় সেইটো আৰু নিন্দনীয় কথা।
কিন্তু মই একে সময়তে এই কথাটোও ভাবোঁ যে কোনো অপরাধৰ কাৰণে কাৰণ যেনেকে ঘটনাটোক ৰূপ দিয়া হল সমগ্র মাৰোৱাৰী সমাজখন কেতিয়াও সেই প্ৰহাৰ কাৰ্যৰ কাৰণে দায়ী হ'ব নোৱাৰে যি কেজনে কৰিছে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা হ'ব লাগে কিন্তু সংগঠনৰ প্ৰতি মোৰ টাই আহোম ছাত্ৰ সংগঠনেই হওক বা শৃংখল চলিহাৰ লাচিত খানাই হওক তেওঁলোকৰ প্ৰতি মোৰ ক'বলৈ একো নাই কিন্তু দুখ পালোঁ তেতিয়া যেতিয়া এখন ৰাজ্যৰ নিৰ্বাচিত চৰকাৰৰ কেবিনেট মন্ত্ৰীয়ে মাৰোৱাৰী সমাজৰ বয়োজ্যেষ্ঠ ব্যক্তিয়ে ক্ষমা খুজিছে সেই সময়ত কেবিনেট মন্ত্ৰী আছে মই দলগত স্থিতি কথা কোৱা নাই ব্যক্তি হিচাপে নাগৰিক হিচাপে মানুহ হিচাপে সেইটো আহত হৈছোঁ সেইটো দুই নম্বৰ কথা তিনি নম্বৰ কথা অসমৰ মুখ্যমন্ত্ৰী ডিঙৰ ঘটনা ডিঙৰ ঘটনাটো নিন্দনীয় ধৰ্ষণ য'তেই হওক সেই ধৰ্ষণ ডিঙতেই হওক আৰ জি কাণ্ডেই হওক হাথৰাছেই হওক কঠুৱাই হওক উন্নয়েই হওক বা আন জগতেই হওক সকলো ধৰ্ষণৰ ঘটনা নিন্দনীয় মোৰ দলেও বিচাৰে আৰু মই বিচাৰোঁ অন্ততঃ যে ইয়াত কেন্দ্ৰীয় বিধেয়ক লাগে কেন্দ্ৰীয় আইন লাগে যি আইনৰ দ্বাৰা অতি কম দিনৰ ভিতৰত দহ পোন্ধৰ দিনৰ ভিতৰত দোষীক কোঠৰৰ পৰা কোঠৰতম শাস্তি প্ৰাণদণ্ডজাতীয় শাস্তি দিব পাৰি কিন্তু তাহাক যদি আপুনি ধৰ্মীয় ৰহণ খান্দিব খোজে যিকোনো ধৰ্ষণৰ ঘটনা সি সেইটোৱে বিপৰীত হ'ব সি ধৰ্ষণকাৰীসকলক ক'ৰবাৰ অপৰাধীসকলকো উৎসাহিত কৰিব অসমৰ মুখ্যমন্ত্ৰীয়ে ধিঙৰ ঘটনাটোক যিদৰে ধৰ্মীয় বা জাতিগত ৰহণ খান্দিলে সেইটো অত্যন্ত নিন্দনীয় কথা আৰু উজনি অসমৰ গোটেই যিটো শিৱসাগৰৰ কাণ্ড আছিলে যে বহিৰাগত বিদ্বেষটো মই বহিৰাগত এতিয়া ধৰক অসমৰ সমাজখন আজি মাৰোৱাৰী বুলিও যদি কয় জ্যোতিপ্ৰসাদ আগৰৱালা মাৰোৱাৰী আছিল কিন্তু আজি অসমীয়া ভাষা সাহিত্য সংস্কৃতিত জ্যোতিপ্ৰসাদ আগৰৱালাৰ অসমীয়া সমাজত জ্যোতিপ্ৰসাদ আগৰৱালাৰ অৱদান কোনো অস্বীকাৰ কৰিব পাৰে সেইকাৰণে মই ভাবোঁ যে কোনো সমাজ সেই মাৰোৱাৰী সমাজেই হওক সেই আন যিকোনো সমাজেই হওক কোনো সমাজৰ প্ৰতি সামূহিক ঘৃণা আমি কোনো পোষণ কৰা উচিত নহয় আমি অপৰাধীকহে শাস্তি দিব লাগিব ঠিক আছে আজিজুৰ ৰহমান মুখ্যমন্ত্ৰীয়ে মুকলিকৈ খিলঞ্জীয়া মানুহৰ স্থিতি লৈছে আৰু সদনৰ মজিয়াত তেওঁ ঘোষণা কৰিছে যে তেওঁ পক্ষ ল'ব আৰু তেওঁ খিলঞ্জীয়াৰ পক্ষ ল'ব উজনিত তেওঁ মিয়াক নিৰাপত্তা দিব নোৱাৰোঁ বুলি কৈছে চাওক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সংবিধানৰ নামত শপত গ্ৰহণ কৰিছিলে আৰু শপত গ্ৰহণৰ সময়ত তাতে তেখেতে কৈছিলে বা চবেই কয় ক'ব লাগিব মুখ্যমন্ত্ৰী হিচাপে যোনে শপত লয় বা মন্ত্ৰী হিচাপে যোনে শপত লয় যে কোনো ধৰণৰ পক্ষপাত লোৱা নহ'ব বুলি তেওঁলোকে শপত লৈছিলে গতিকে সেই শপতেইটো ভংগ কৰিছে কাৰণ তেখেতে নীতি আদৰ্শৰ পৰা ইতিমধ্যে বিচলিত হৈছে আৰু এইটো কিয় হৈছে এইটো হ'ব লগা নাছিল এইটো হৈছে যে যোৱা লোকসভা নিৰ্বাচনত যিটো ফলাফল আহিছে এই ফলাফল অহাৰ পাছত আৰু সকলো মানুহে জানে যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এজন ৰাজনৈতিক বতৰ বিজ্ঞানী কোন সময়ত কোন দলৰ চৰকাৰ হ'ব আপুনি আমি অনুমান কৰাৰ আগতেই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অনুমান কৰিব পাৰে 2026 চনত যে বিজেপি দলৰ চৰকাৰ নাহিব এই আগজাননী লোকসভা নিৰ্বাচনৰ ভোট যিটো ভোট যেনেকৈ পৰিছে এই এনালাইচিছটো আপুনি আমি কৰাতকৈ তেখেতে সোনকালে কৰিছে কৰি অনুভৱ কৰিছে যে তেখেতে উপলব্ধি কৰিছে যে 26 চনত ভাত নিসিজিব গতিকে তেওঁ বিভিন্ন কৌশল অৱলম্বন কৰি আছে আপুনি চাওক যে যেতিয়া নিৰ্বাচনৰ প্ৰচাৰ চলি আছিল সেইখিনি সময়ত ধিঙলৈকে এই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিজে গৈ পিনি মিয়া মহিলাসকলক আই মাতৃ বুলি তেওঁ সেৱা কৰিছে আমাৰ মিয়া মুছলিম মানুহবিলাকক তেওঁ দেউতা বুলি সম্বোধন কৰিছে সোণতলিত গৈছে বিভিন্ন ঠাইত গৈছে গৈ ভোট বিচাৰিছে তেতিয়া কিন্তু এটা শব্দ সাম্প্ৰতিক শব্দ কোৱা নাই তেওঁ চব আমি একেলগে মিলিজুলি চলিব লাগিব তেনেকুৱা ধৰণৰ বক্তব্য ৰাখিছে ভোট লাগে তেওঁলোকে এটা আশংকা আছিলেই যে এইবাৰ যিমান ভোট পাবলৈ সিমান ভোট নাপাব গতিকে মিয়াৰ ভোট লাগিব কিন্তু নিৰ্বাচনৰ পিছত যেতিয়া দেখা পালে যে নহয় যিমান আই বোপাই মাতাৰ পাছতো কিন্তু মিয়া মানুহে যিমান আশা কৰিছিল সিমান ভোট নিদিলে তাৰ পিছৰ পৰা তেওঁ ঝাৰখণ্ডত গ'ল গৈ তথ্যৰ বিকৃতি ঘটাই গোটেই ভাৰতবৰ্ষতে এনেকুৱা এটা মানে ছবি দাঙি ধৰিব তেওঁ চেষ্টা কৰিলে যে অসমত মুছলমানৰ সংখ্যা মানে ভাবাতকৈ বহুত বেছিকৈ বৃদ্ধি পাই আছে গতিকে তেনেকৈ তেওঁ লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছৰ পৰা আজি এই মুহূৰ্তলৈকে কেৱল সাম্প্ৰদায়িক তেওঁ এটা মেৰুকৰণৰ ৰাজনীতি কৰিব বিচাৰি আছে আৰু হিন্দু মুছলমানৰ নামত তেওঁ ভাবিছে দেই তেখেতেতো ভাবি আছে যে হিন্দু মুছলমানৰ নামত তেওঁ আকৌ বৈতৰণী পাৰ হৈ যাব কিন্তু এই চিন্তাধাৰা যে ভুল এইটো 2026 চনত এইটো প্ৰমাণিত হ'ব কাৰণ উজনি অসমত আপুনি যদি চায় যে ময়ূৰ বৰগোহাঁইৰ নেতৃত্বত এই কি কয় নিৰীহ লেবাৰ শ্ৰেণীক মাৰপিট কৰা হ'ল বদনামী কৰা হ'ল আকাশক বদনামী কৰা হ'ল আশোক জয়া এখন চিঞৰিব দিয়া হ'ল কিন্তু উজনি অসমৰ যি আমাৰ যিসকল মানুহ আছে মানুহ যিসকল জনসাধাৰণ আছে তেখেতসকলৰ মাজৰ পৰা কি প্ৰতিক্ৰিয়া আহি আছে আজি কিমান মানুহে ফেচবুকত লিখি আছে কিমান মানুহে কৈ আছে বা ইভেন বসন্ত গগৈ ডাঙৰীয়া তাৰ প্ৰতিনিধি হয় তেখেতে কি কৈছিলে যে প্ৰেক্ষাপট কি আছিল আৰু কোনফালে লৈ যোৱা হৈ আছে এই কথাবিলাক সকলো মানুহে অনুভৱ কৰি আছে গতিকে অসমৰ মানুহে হিন্দু মুছলমান এই যিটো মানে নেৰেটিভ এই নেৰেটিভত মানুহে গ্ৰহণ নকৰে এই নেৰেটিভত মানুহে আগতে বিশ্বাস কৰা নাছিলে আজিও নকৰে অনাগত দিনতো নকৰিব আশ্ৰাফুল আপুনি পোনপটীয়াকৈ বিধানসভাৰ মজিয়াৰ পৰা হয়তো এই মুহূৰ্তত আহিছে বিধানসভাত যি ধৰণৰ পৰিৱেশ সৃষ্টি হৈছে আপোনালোকে মুখ্যমন্ত্ৰীৰ যিধৰণে প্ৰতিবাদ কৰিছে প্ৰতিটো কথাৰে মুখ্যমন্ত্ৰীৰ স্থিতিটো এই মুহূৰ্তত আপোনালোকৰ দৃষ্টিত অসমৰ বাবে কি বাৰ্তা গৈছে বুলি আপুনি ভাবে চাওক বিধানসভাত
তো কালি আজি কিন্তু কালি আরো বেশি টেন্স আছে পরহি পরহি তো বিরাট উত্তপ্ত পরিস্থিতি দিনটো প্রায় 12 ঘন্টা সময় বিধানসভা চলিছে 10 ঘন্টা 10 ঘন্টা বিধানসভাত মুখ্যমন্ত্রী চাগে প্রায় 2 ঘন্টা তো বক্তৃতা চলিছে আৰু তেওঁ গোটেই বক্তৃতাবিলাকে মুছলমান হিন্দুৰ সংঘাত যাতে অসমত হয় তেনেকুৱা এটা লাগি গৈছে আজি অৱশ্যে দুখন গুৰুত্বপূৰ্ণ বিল আছিল এখন হ'ল মাটিক কেন্দ্ৰ কৰি আৰু এখন মানে আপোনাৰ হেৰিটেজ চাইট কিছুমান লৈ আঢ়ৈশ বছৰতে পুৰণি আৰু অকণমান ডাঙৰকৈ ক'ব লাগিব আৰু এখন মেৰিজ এই যে মাটিক কেন্দ্ৰ কৰি দেখা গ'ল যে মাটি মন্ত্ৰীয়ে এই বিলটো তেওঁৰ ৰাজহুৱা মন্ত্ৰীয়ে এই বিলটো চামনা কৰিব পৰা তেওঁৰ কোৱালিটি নাই বাকী মন্ত্ৰীসকলৰ ভিতৰৰ পৰা কাৰোবাৰ ওলাব বুলি মই বিশ্বাস নহয় তেওঁ আহি নিজে সন্মুখত থিয় হৈ বিলখন পাছ কৰাই লৈ যাবলগীয়া হ'ল আৰু মেৰিজ এক্ট মেৰিজ এক্টৰ জৰিয়তে কেইদিনমান আগলৈকে এনেকুৱা এটা বাতাৱৰণ মেৰিজ এক্ট বা ইটো সেইটো এটা সুকীয়া প্ৰসংগ আমি ইয়াত পাতিছোঁ মই একদম একেবাৰে এই পাৰ্টিকুলাৰ প্ৰসংগটো শেহতীয়া যিটো পৰিৱেশ সৃষ্টি হৈছে শিৱসাগৰৰ পৰা আৰম্ভ হৈ উজনি অসম শিৱসাগৰৰ সমস্যাটো যদি সমাধান কৰিব লাগে আজি বিধানসভাত তেনেকুৱাকৈ এখন আইন আনিছে যে হেৰিটেজ চাইট 5 কিলোমিটাৰ ভিতৰত আজি শিৱসাগৰ গোটেই জিলাখনক প্ৰটেক্টেড জিলা কৰি দিয়ক ইয়াৰ মানুহে গৈ তাতে মাটি নিকিনিলেইতো হ'ল তাতে তুমি মানুহে কোনো মাটি কিনিবলৈ যোৱা নাই আজি তেওঁলোকক গছতাই জোল খাব বিচাৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যেতিয়া দেখিছে যে উজনি অসমত তেওঁৰ সবল স্থিতি নাই উজনি অসমত তেওঁৰ ফেন ফলোৱাৰৰ সংখ্যা কম উজনি অসমৰ বিধায়কসকলে নিবিচাৰে যে গুৱাহাটীৰ দক্ষিণৰ উত্তৰৰ পৰা কোনোবা মুখ্যমন্ত্ৰী থাকিব আৰু সেই সময়ত তেওঁ উজনি অসমত গৈ এটা ভিন্ন ধৰণৰ নেৰেটিভ সৃষ্টি কৰি নিজৰ জনপ্ৰিয়তা বিচাৰিছে আৰু তেওঁ বহিৰাগত বনীয়া আজি বনীয়া গোষ্ঠীৰ ওচৰত এটা সময়ত যি সময়ত আজি বিধানসভাত দেখিলোঁ মোলান চাহাবৰ বক্তব্যক ক্ষুদ্ধ হাৰি আছে মোলান চাহাবে এই কথাও কৈছিল যে শিৱসাগৰ কোনো অসমীয়া দখলত নাথাকিব আজিতো নাই অসমীয়া দখলত এই কথাটো প্ৰমাণ হৈছে আজি নহ'লে শিৱসাগৰৰ জনগণে এই ধৰণে তাৰ দখলে কৈছে আজি সেই কথাটো ভালকৈ শিৱসাগৰৰ জনগণে জানিব ইয়াতে সভাপতি সন্মানীয় সভাপতি আছে যে কওক শিৱসাগৰৰ ব্যৱসায় বাণিজ্য চাকৰি বাকৰি ক্ষেত্ৰত তাৰ দখলত তাতে বিয়া মানুহে দখল কৰিব জানে ময়ূৰ বৰা আৰু তদ্ৰুপ তেনেকুৱা ব্যক্তি ইটাভাটা আৰু কনষ্ট্ৰাকশ্যন ছাইটত লৈ যোৱা লেবাৰ কেইটাৰ ওপৰত যদি আক্ৰমণ কৰি ভাবে যে জাতি ৰক্ষা হ'ব এইটো বৃথা প্ৰচেষ্টা ৰূপম গোস্বামী ডাঙৰীয়া উজনিত আৰম্ভ হোৱা প্ৰতিবাদে শেহতীয়াকৈ ৰাজ্যজুৰি যি ৰূপ লৈছে এটা কথা ঠিক যে শেহতীয়াভাৱে এই সংগ্ৰামটোৰ প্ৰতি এই যিটো প্ৰতিবাদ এই ৰূপটোৰ প্ৰতি ৰাজ্য চৰকাৰে এটা সমৰ্থন আছে কিন্তু কথাটো হৈছে যে কিমান দূৰলৈকে আপোনালোকৰ এই সমৰ্থনটো দি যাব সমৰ্থনটো আমাৰ থলুৱা যিখিনি মানুহ সেই থলুৱা মানুহখিনিৰ কাৰণে আমাৰ সমৰ্থন আছে প্ৰতিজন ভাৰতীয় যোনে নিজকে ভাৰতীয় বুলি ভাবে নিজকে অসমীয়া বুলি ভাবে তেওঁলোকৰ প্ৰতি আমাৰ সমৰ্থন মোক হ'ব দিয়ক নাই ভাৰতীয় বঙালী নপৰে নেকি আপোনালোকে ডিষ্টাৰ্ব নকৰিব আমি চবেই নিজৰ নিজৰ সন্মানটো বজাই ৰাখি কথা কোৱাৰ সুযোগ নিশ্চয় প্ৰাণজিৎ ডাঙৰীয়াই দিব গতিকে আমাৰ নিজৰ কথাবোৰ ৰাখিলে সবৰে নিজৰ চিন্তা চৰ্চাৰ উৎপত্তি আছে প্ৰথম কথা যে ভাৰতীয় জনতা পাৰ্টি সদায় ভাৰতীয় বা অসমীয়া খিলঞ্জীয়া সদায় পক্ষত আছে আজি যদি ভাৰতীয় জনতা পাৰ্টীয়ে কাম কৰিছে আপুনি ট্ৰাইবেলে কওক পিছপৰা শ্ৰেণীৰ কাৰণে কওক ভাৰতবৰ্ষতে বা অসমতে ভাৰতীয় জনতা পাৰ্টীয়ে কাম কৰিছে এটা কথা মই ইয়াত দুটা কথা খালি স্পষ্টীকৰণ দিছোঁ যে যিটো খালেক ডাঙৰীয়াই ক'লে যে মন্ত্ৰীৰ সন্মুখত এখন সমাজে আঁঠু কাঢ়িছে একদম এইটো সম্পূৰ্ণ মিছা কথা হয় সেই সভাখনত মন্ত্ৰী আছিল আৰু কোনো কাকো ফ'ৰ্চ কৰা নাই কিন্তু মন্ত্ৰী কিবা কাৰণে বাহিৰত থকাৰ সময়ত সেই সময়ত তেওঁলোকে নিজে এই আঁঠুটো কাঢ়িছে বা আচলতে শৰাই পাণ দিছিলে আৰু শৰাই পাণত আমাৰ যেনেকৈ নাই আপুনি এইটো মন্ত্ৰী খাৰা হৈ মিটিংখনত আছিলে কিন্তু সেই সময়ত নাছিলে গতিকে বা মন্ত্ৰীও তাত হোৱা নাই সেইটো তেওঁলোকৰ একদম ব্যক্তিগত সিদ্ধান্ত আৰু এটা কথা ঠিক খালেক ডাঙৰীয়াই যেতিয়াকে কৈছে যে এজন মানুহ এজন সমাজৰ মানুহ এজন মানুহ এটা ক্ৰিমিনেল যোনে কামটো কৰিছে ক্ৰিমিনেল তাৰ কাৰণে গোটেই সমাজখন দায়ী হ'ব নোৱাৰে আজি যদি অসমীয়া কোনোবা এজন অসমীয়া চুৰ ডকাইত নাই নেকি বহুত আছে থলুৱা চুৰ ডকাইত নাই নেকি আছে সেইবুলি গোটেই থলুৱা মানুহ আঁঠু কাঢ়িব নেকি থলুৱা মানুহে হেৰি কৰিব নেকি কেতিয়াও নকৰে যোনজন ক্ৰিমিনেল সি ক্ৰিমিনেল তাক সেই ক্ৰিমিনেলৰ আধাৰত সি শাস্তি পোৱাটো তাৰ বাবে গোটেই সমাজখন কেতিয়াও দায়ী হ'ব নোৱাৰে এক নম্বৰ দ্বিতীয়তে মই ক'ম যে ময়ূৰ বৰগোহাঁই যিটো কথা কৈছে সেইটো এটা সম্পূৰ্ণ পলিটিকেল হয় ময়ূৰ বৰগোহাঁই ডাঙৰে কোনো ধৰণৰ তেনেকুৱা কাম কৰা হোৱা নাই তাৰ কোনো ধৰণৰ এইটো এটা পলিটিকেল গেম খেলিছে মই যিটো বন্ধু জানো কাৰণ ময়ূৰ বৰঠাকুৰৰ মই লগত কথা পাতিছিলোঁ মই নিজে শিৱসাগৰ প্ৰভাৰী আছিলোঁ আৰু সেই সূত্ৰে ময়ূৰ বৰগোহাঁই শিৱসাগৰ জিলাৰ সভাপতি আছিল মই ব্যক্তিগতভাৱে জানো আৰু গোটেই বিষয়টো মই অনুসন্ধানো কৰিছোঁ গতিকে তাত এনেকুৱা ধৰণৰ ময়ূৰ বৰগোহাঁইৰ লগত কোনো ধৰণৰ ঘটনা হোৱা নাই কিবা এটা কাজিয়া বা এনেকুৱা কিবা ঘটনা হৈছে বা তাত ময়ূৰ বৰগোহাঁই মোক কৈ ল'ব দিয়ক আপোনালোকে কোৱাৰ সময়ত মই অকলো প্ৰতিষ্ঠাপ কৰা নাই যদি ডিষ্টাৰ্ব কৰিব মন আছে গোস্বামী মোৰ কথাখিনি শেষ কৰিলোঁ তাৰপিছত মই আপোনাৰ প্ৰশ্ন অকণমান চমু কৰিব এতিয়া অসমত অসমীয়া মুছলমান অসমীয়া হিন্দু
পৰম্পৰা বিশ্বই শিকিবলৈ অসমত যেটো অসমীয়া মুছলমান আৰু অসমীয়া হিন্দুৰ পৰম্পৰা এটো বিশ্বই শিকিব লগা প্ৰয়োজন আছে এই কথাটো সকলে মোৰ লগত নিশ্চিতভাৱে নিশ্চয় এগ্ৰি কৰিব কিন্তু পূৰ্ববংগৰ পৰা যেতিয়া মিয়াসকল আহিলে যিসকলক মিয়া বুলি অভিহিত কৰে বা পমুৱা মুছলমান বুলি কয় তাৰ পিছতে যেতিয়া যিটো প্ৰেক্ষাপটত অসম আন্দোলন হৈছিল সেই প্ৰেক্ষাপটত কিহৰ কাৰণে আজি কিমান পাৰ্চেণ্ট আজি 2021ৰ চেঞ্চাছ হোৱা নাই যদি আপুনি সেই আগৰ অনুপাতে ধৰে আজি অলমষ্ট 40% তেওঁলোকে জনগাঁত কৰিছে জনগাঁত হয় আৰু এইটো মই ক'ব নালাগে নেটত হ'লে ইণ্টাৰনেটত মানুহে এইটো প্ৰমাণ পাব আৰু য'ত আপুনি চাব দপদপনি এটা সময়ত মই আজি 4-5 বছৰ আগত নিশ্চয় মনত আছে এবাৰ কিবা এটা কাৰণত কোনোবাই বন্ধ দিছিল আমচুৰ মানুহে ৰিপৰ্টাৰক দৌৰাই দৌৰাই পিটিছিল এই যে দাদাগিৰি সেই দাদাগিৰি আপুনি লৱাৰ আছাম গ'লে কেনেকুৱা অৱস্থাত মানুহ কেনেকুৱা ভয় ভিত্তিত জীয়াই আছে এই কথাটো অনুভৱ কৰিব কিন্তু মই এটা কথাই ক'ম গোটেই অসমত অসমীয়া মানুহৰ প্ৰভুত্বটো থকাটো উচিত আৰু থাকিব লাগিব ঠিক আছে মাহিন বহুত ক'ব বিচাৰিছোঁ আচ্ছা মই পুনতে এটা কথা কৈছোঁ খালেকদিয়াই যিটো কথা কৈছে এটা সম্পূৰ্ণৰূপে এটা মিছা কথা কৈছে তেখেতলোকে বিষয়বস্তুটো অনুধাৱন নকৰাকৈ কথাখিনি কৈছে আৰু খালেকদিয়াৰ আগত শিৱসাগৰৰ যিজন CLB নেতা দেৱব্ৰত শইকীয়া আমি তেখেতৰ 31 তাৰিখে আমি গোটেই 30টা সংগঠন আমি বহিছোঁ 4 তাৰিখে গৌৰৱ গগৈ শিৱসাগৰলৈ যাব পৰিৱেশ কি হয় সেইদিনা গম পাব কাৰণ কংগ্ৰেছ দলটোৱে খিলঞ্জীয়াৰ চেণ্টিমেণ্টক লৈ খেলিছে আমি ইয়াত সেইবোৰ কথা পুনৰ নুদোহাৰ বুলি ভাবিছিলোঁ মাৰোৱাৰী সমাজখনক আমি অখিলঞ্জীয়া সমাজখনক আমি দোষাৰোপ কৰিছিলোঁ নে পৰিৱেশটো বেলেগ আছিল সেইদিনা ছোৱালীজনীক যেতিয়া ৰাস্তাত ছোৱালীজনী যেতিয়া কৈছে মই খিলঞ্জীয়া মোক নামাৰিব মই ছোৱালী মোক নামাৰিব গা কাপোৰ ফালি পেলাই কৈছে তুমি ছোৱালী হয়নে নহয় ৰাস্তাৰ মাজৰ পৰা ৰাস্তাৰ মাজত পিটা পিটা হৈছে তেতিয়া CLB নেতা ক'ত আছিলে কংগ্ৰেছ নেতা মন্ত্ৰীসকল ক'ত আছিলে সেই সময়ত তেখেতলোকে কিয় নগ'ল 13 তাৰিখে বা 16 তাৰিখে সময় দিয়া হ'ল আমি মিটিং পাতিলোঁ সকলোকে নিমন্ত্ৰণ দিলোঁ যে আহক এটা দুটা ফৈদৰ মাজত দুখন সমাজৰ মাজত ক্লেছ লাগিবলগীয়া আছে আপোনালোকে আহক ৰুমে ঘৰে ঘৰে গৈ লেটাৰ দিয়াৰ পিছত তেখেতলোকে এজন মানুহ মিটিংখনত উপস্থিত নাথাকিল তাৰপৰা পুনৰ ক'লে যে 24 ঘণ্টা সময় দিয়া হ'ল 24 ঘণ্টাৰ পিছত যদি আপোনালোকে ওলাই নাহে তেতিয়া গণ প্ৰতিবাদ কৰা হ'ব 24 ঘণ্টাৰ পিছতো তেখেতলোক ওলাই নাহিলে হাজাৰ হাজাৰ ৰাইজ স্বতঃস্ফূৰ্তভাৱে ৰাইজ ৰাজপথলৈ ওলাই আহিছে ওলাই আহি প্ৰতিবাদ কৰিছে দোকান বন্ধ হৈছে তাৰপিছত যেতিয়া তেওঁলোকৰ ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ হ'ল তাৰপিছত তেখেতলোক আহিছে পৰিস্থিতিৰ অত্যাধিক ভয়াৱহ বুলি কৈ DC কথা কোনো নামানে শিৱসাগৰ কৈছে যে DC মধ্যস্থৰ আলোচনা হ'ব কাৰণ যিদিনাখন ক্লাছ লাগিছে DC শিৱসাগৰ নাকি দিল্লী গুচি গৈছে শিৱসাগৰ লয়নেটৰ পৰিস্থিতি সৃষ্টি হ'বলৈ উপক্ৰম হৈছিল সেই সময়ত CLP নেতাজন কৰিছিলে সেই সময়ত কংগ্ৰেছৰ মন্ত্ৰী বিধায়ক কৰিছিলে আজি যে খালেকদিয়াই যে কৈছে যে এখন সমাজত ধৰে যে আমাৰ ছোৱালীজনীকে আমি এৰি দিম নেকি আমি ছোৱালী এৰি দিম নেকি খিলঞ্জীয়া অস্তিত্ব ৰক্ষা কাৰণে শিৱসাগৰ সংগ্ৰাম হৈছে কোনে কি ভাল পায় কোনে কি বেয়া পায় কোনে কি ৰাজনীতি কৰা পিছৰ কথা কিন্তু খিলঞ্জীয়া স্বাৰ্থত যিখন আম আৰু যুদ্ধ আৰম্ভ হৈছে এখন হ'বই সেইটো প্ৰেক্টিকেল কথা আৰু কোনো কাৰণত কোনো ক্ষেত্ৰতে কংগ্ৰেছক এই ৰাজনীতি কৰিব দিব নালাগে এটা হৈ যোৱা ঘটনা এটা সামাজিক ইমান সুন্দৰভাৱে হেৰি হোৱাৰ পিছত মানে শেষ হোৱাৰ পাছত যিদিনাখন দেৱব্ৰত শইকীয়াই সিদিনা বিধানসভাত যিটো ৰূপ মুখৰি দিলে আজি সেই একেসৰতে সুৰ মিলাই পেলাই আজি এখেতে যিটো কথা ইয়াত কৈছে আৰু ভুল বাৰ্তা অসমীয়া ৰাইজক দিব লাগে মই এটা কথা কৈছোঁ যদি আপোনালোকে জুই জ্বলাব বিচাৰে জ্বলাই দিয়ক যদি আপোনালোকে অসমখন অশান্ত কৰিম বুলি কৈ দিয়ক ইয়াত কাৰ ৰাজনৈতিক মুনাফা হ'ব পাৰে কিন্তু শিৱসাগৰত খিলঞ্জীয়া ৰক্ষাৰ যিখন সংগ্ৰাম হৈছে সেই সংগ্ৰামখন কিন্তু কেতিয়া বিচাৰিলে নহয় ইয়াত মিয়া হওক মুছলমান হওক হিন্দু হওক জৈন হওক তাততো আমি নাই তাত আমি কৈছোঁ নেকি তাত ধৰ্মীয় উন্মাদনা শিৱসাগৰত ক'ৰবাত দেখিছে নেকি আমি আমাৰ বক্তব্যত ক'ৰবাত হিন্দু মুছলমান খ্ৰীষ্টান জৈন এই কথা বতৰা আমি কৈছোঁ নেকি আমি কৈছোঁ নেকি মিয়া কোন অসমীয়া কোন হিন্দু কোন মুছলমান কোন খ্ৰীষ্টান কোন জৈন কোন সেই কথা আমি কোৱা নাই অখিলঞ্জীয়া শব্দ আমি অখিলঞ্জীয়া কথাটো ক'মেই কাৰণ অখিলঞ্জীয়াই মাটি বাৰী ভূমি অধিকাৰ সকলো আমাৰ পৰা কাঢ়ি লৈ গৈছে অখিলঞ্জীয়া ৰাজনৈতিক অধিকাৰ মানে কাহিনী আৰু উপক্ৰম হৈছে মাটি বাৰী সম্পত্তি আমাৰ পৰা কাঢ়ি নিছে প্ৰতিবাদ হ'বই অভিয়াছলি প্ৰতিবাদ হ'ব কিন্তু মই পুনৰবাৰ কৈছোঁ যে এই কথাক লৈ অত্যাধিকভাৱে কংগ্ৰেছ দলে যিটো ৰাজনীতি কৰিব গৈ আছে সেইদিনা বিধানসভাত CLP মেম্বাৰ যদি তেওঁ আমাৰ শিৱসাগৰ হাজাৰ হাজাৰ ৰাইজ ৰাজপথলৈ ওলাই তেওঁতো দেখা নাপালে তেওঁ ৰাজনীতি কৰাটো দেখা পালে তেওঁ পলিটিকেল কথা কওক তেওঁ হিন্দু মুছলমান ক'ত কি হৈছে তাৰ উত্তৰাই দিয়ক সেইটো মই ক'বলগীয়া নাই কিন্তু ভিতৰত নেক্সাছটো আমি যেতিয়া ৰাইজৰ আগত উদগাই দিম তেতিয়াতো গম পাব ৰাইজে ঠিক আছে খালেক ডাঙৰীয়া বসন্ত গগৈ ডাঙৰীয়া মোৰ কথাখিনি ক'ৰবাত অনুধাৱন কৰাত অকণমান হয়তো ভুল হৈছে নাই আমি এটা কথা দাদা কওঁ ৰাইজক ভুল বাৰ্তা নিদিব শান্ত সুস্থিৰভাৱে শিৱসাগৰ পৰিৱেশ আমি সামৰণি মাৰিছোঁ যেতিয়া যিকেইজন মাৰোৱাৰী সম্প্ৰদায় মানুহ আমি কৈছোঁ দাদা আপুনি আঁঠু কাঢ়িব নালাগে মই কৈছোঁ দাদা বিনোদ আগৰৱাল আছে আপুনি সুধকে মই ইয়াৰ পৰা গৈ গোটেই মাৰোৱাৰী সমাজক লৈ শিৱসাগৰত এখন মিটিং দিম মই 31 তাৰিখে ইয়াৰ পৰা গৈ আছোঁ কালিলৈ শিৱসাগৰ প্ৰতিজন মাৰোৱাৰী সম্প্ৰদায় মানুহ সিদিনা CLP মেম্বাৰ কাইলৈ মাতিম দেৱব্ৰত শইকীয়া দেৱব্ৰত শইকীয়া মানে অসম নচলে নহয় দেৱব্ৰত শইকীয়া মানে খিলঞ্জীয়া মানুহ নচলে নহয় তেওঁ দেৱব্ৰত শইকীয়া কৈ দিব যে 30টা সংগঠনে ভুল কৰিলে আৰে ৰণোজ পেগৰ লগত তোমালোকে কিবা লাগিছা মুখ্যমন্ত্ৰীৰ লগত কিবা লাগিছা খিলঞ্জীয়া থলগিৰি ৰাইজৰ এটা প্ৰতিবাদ হিন্দু মুছলমান খ্ৰীষ্টান জয় সকলে থলগিৰি ৰাইজসকলে ওলাইছে তাত তোমালোকে কিয় ৰাজনীতি কৰিছে মই কেতিয়াও এই কথা কোৱা নাই যে আহোম সংগঠনেই হওক বা 30টা সংগঠনেই হওক বা লাচিত সেনাই হওক তেওঁলোকে ভুল কৰিছে বুলি কিন্তু মই কোৱা নাই মই কৈছোঁ যুৱতীৰ শ্লীলতা হানি নাৰীৰ আত্মসন্মান নাৰীৰ স্বাভিমান ৰক্ষা এইবোৰত কোনো আপোচ হ'ব নালাগে তাত কোনো আপোচ হ'ব নালাগে মই কেৱল কৈছোঁ যে মন্ত্ৰীৰ উপস্থিতিত তেখেতসকলে এটা ব্যাখ্যা দিছে এটা বেলেগ কথা কিন্তু মন্ত্ৰী সকলোৰে মন্ত্ৰী এখন চৰকাৰৰ মন্ত্ৰী
মন্ত্রী মারোয়ারির মন্ত্রী অসমীয়ার মন্ত্রী খিলঞ্জীয়ার মন্ত্রী অখিলঞ্জীয়ার মন্ত্রী মন্ত্রীয়ে ভারতের সংবিধানের নামত শপথ গ্রহণ করে এই সকল ভারতীয় যাতে সুরক্ষা পায় সেই কথাটা মন্ত্রীয়ে নিশ্চিত করবে লাগবে মানে সেইটা আঙ্গুলে কইছো তদুপরি কথা কইছো শুনো আপনি বেয়া নাপাব শুনক রণোজ পেগু ডাঙরিয়ায় কেতিয়াও মই কারো প্রেক্ষাপটত কোৱা নাই কারণ মই সেই বিষয়টো লৈ কৈছো যেতিয়া গোটেইকেইজন মানুহ আহিলে মই কৈছো দাদা আপোনালোকে কেনেকৈ কৰিব নহয় বোলো বসন্ত আমি এখন শৰাই লৈ আহিছোঁ এতিয়া শৰাইখনটো যেতিয়া আহিছে মোক থিয় থিয়টো শৰাইখন দিব নোৱাৰে মই ঠিক আছে দাদা কি কৰিব নহয় বোলে আমি এনেকৈ নমস্কাৰ কৰি উঠিলোঁ মই ঠিক আছে মই তলটো মহাই দিছোঁ তেখেতে শৰাইখন দিছে 1,000 টকা তামোল পাণ আনিছে সেয়া কৈছো উঠাই প্ৰেক্ষাপট বেলেগ ৰণোজ পেগু ডাঙৰ তাত ক'বই নোৱাৰে সেই বিষয়টো তেখেত নাই তেখেত চাইডলৈ উঠি কৈছে কি কৰা বসন্ত কৈছে নহয় দাদা আমি এনেকৈ তেওঁ ভাষণেই দিয়া নাই তাৰপৰা গৌমাৰি হৈছে সকলোৱে আৰু যিজন 80 বছৰ উদ্ধৰ যিজন বৃদ্ধ মানুহৰ কাৰণে তেওঁ মোক কি কৈছে যে মোৰ আমাৰ লগত খুব ভাল তেওঁ কৈছে যে মই অসমীয়া মাধ্যমত পঢ়া মই শিক্ষক কৰিছিলোঁ বসন্ত মোক ক'বলৈ দিয়া বোলো দাদা আপুনি ক'ব নোৱাৰে আপুনি কি কথা ক'ব আপুনি আৰু চাইডত যাওক আপুনি বহি দিয়ক সেই প্ৰেক্ষাপটো সম্পূৰ্ণৰূপে বেলেগ সেইটো এটা কথা কৈছোঁ দ্বিতীয় কথা কৈছোঁ যে মই যে সেই যিসকলে সেই কাণ্ড কৰিলে সেইসকলৰ কি শাস্তি হ'ল অকল সমাজখনেতো ক্ষমা খুজিলে নহ'ব সেই কজেললৈ গ'ল যে অকল জেল হলেই নহব জেলটো কিমান দিনৰ জেল হল সেই শাস্তি অকল ব্যক্তি ক'ব লাগিব কাৰণ এই বিষয়টো আপোনালোকে হৈ যোৱা বিষয়টো কি হ'লিব 15 লাখ টকা দি পেলাই 15 লাখ টকা দি মেনেজ কৰিবৰ কাৰণে সেই সমাজৰ মানুহখিনিয়ে চেষ্টা কৰিছিলে নাই আমি বক্তব্য ৰাখিছোঁ নহয় আমাৰ প্ৰভাৱ জানো ফক্সো নলগাবৰ কাৰণে তেখেতলোকক বাৰে প্ৰতি কিয় হেঁচা দিয়া হৈছিলে পুলিচক কিয় হেঁচা দিয়া হৈছিলে কিয় দোষী বিষয়াজনক তেখেত দোষী মানুহজনক তেখেতলোকে মেডিকেল কৰিবলৈ উদ্ধত হৈছিলে আপোনালোকে সেই প্ৰেক্ষাপটো নাজানে তাৰ পৰাহে ৰাইজ ক্ষুণ্ণ হৈছে ইয়াৰ আগতে ৰাইজ ক্ষুণ্ণ ধৰাই নাই সেইটো না না মই মন্ত্ৰীৰ কথাটো ঠিক আছে হয় দ্বিতীয় কথাটো যিটো হৈছে আমার রূপম গোস্বামী ডাঙরিয়া যে কথা কলে এটা আজিজুর রহমানও কেছে রূপম গোস্বামী ডাঙরিয়াও কলে মুখ্যমন্ত্রী বা যিকোনো মন্ত্রী সংবিধানের নামত শপথ খায় এই প্রথম অসমত এজন মুখ্যমন্ত্রী হয়েছে যিজন মুখ্যমন্ত্রী কৈ আছে যে এখন জিলার পৰা মানুহ আনখন জিলালৈ যাব নিদিয়ে নামনির মানুহ উজনিত গলে সুরক্ষা দিব নোৱাৰে এটা নির্দিষ্ট সম্প্রদায়ের মানুহ উজনি অসমত গলে সুরক্ষা দিব নোৱাৰে আর মুখ্যমন্ত্রীজনে দিন দিনে রাতিয়ে বিচারি আছে যে অসমত এটা সাম্প্রদায়িক সংঘর্ষ হোক আজি ময়ূর বরগোহাঁই ডাঙরের বিরুদ্ধে যে অভিযোগ উত্থাপন হয়েছে ময়ূর বরগোহাঁই বিরুদ্ধে কিছু শ্রমিকে একটা এজাহার দাখিল করেছে তার তদন্ত করব লাগবে আরক্ষী বিভাগে ঘটনাটো কি হয়েছিল কি নহয়েছিল আরক্ষীর প্রতিবেদনের উপর আরক্ষীক সরকারে ম্যানেজ করবো সেটা বেলেগ কথা তার আগতে বিজেপির মুখপাত্র কৈছে না এনেকুৱা মিছা কথা আজি যে একটা ভিডিও প্রকাশ পাইছে আজি 30টা সংগঠনের সকল সংগঠনে তাক ডিনাই করে অস্বীকার করেছে তেওঁলোকে কৈছে আমি আইন হাতত তুলি নলানে তেওঁলোকে কৈছে এনে ধরনের কাম করা ঠিক নহয় আর স্বয়ং বিজেপি নেতাজনে আজি বিজেপি দলক মই সন্মান করলোহেতেন যদি ময়ূর বরগোহাঁই তৎক্ষণাৎ যদি বিজেপি জিলা সভাপতির পৰা যদি নিলম্বন করলেন মই সন্মান করলোহেতেন বিজেপি দল কিন্তু বিজেপি দল আজি কি করেছে আজি ইমান অনর্গল ঘৃণা বিয়পাইছে আজি এনেকুৱা এজন মুখ্যমন্ত্রী অসমত আছে যিজন মুখ্যমন্ত্রী সাংবাদিকক নাম সুধে নাম সুধি কয় যে তোমালোকে অসমখন শেষ কৰিলা আরে বিজেপি দল মই বিজেপি দলের কথা কৈছো রূপম গোস্বামী ডাঙরিয়া পুরানা বিজেপি আজি বিজেপির জন্মলগ্ন বিচার করে লোক 1980 চনত যেটা না না অকনমান সময় দিব 1980 চনত যেটা বিজেপির জন্ম হয়েছে বিজেপির যিকেজন ফাউন্ডার তার ভিতর সিকন্দর ভক্ত এজন আর কোনজন সিকন্দর ভক্ত যেটা বাজপেয়ী ডাঙরিয়ার নেতৃত্ব 13 দিনের মন্ত্রিসভা হয়েছিল প্রথম সেই 13 দিনের মন্ত্রিসভাত সিকন্দর ভক্ত বিদেশ দপ্তর মন্ত্রী আছিল অকল সেইটোৱে নহয় সিকন্দর ভক্ত রাজ্যসভার তেওঁলোকের সদনের নেতা আছিল আজি অসমৰ মুখ্যমন্ত্রীয়ে যে নাকি মুসলমান হলে অসমত কোনো কথাই কব নোৱাৰিব মুসলমান হলে তেওঁ কোনো প্রশ্ন সাংবাদিকৰ দৰে প্রশ্ন উত্থাপন কৰিব নোৱাৰিব বিধানসভাত কথা কব নোৱাৰিব উজনি অসমত গলে সুরক্ষা নাপাব এই ধরনের কথা বার্তা কৈ আজি ৰাজ্যৰ সম্প্রীতি নষ্ট কৰিছে কিন্তু অসমৰ জনগণক অসমৰ খিলঞ্জীয়া সংগঠনসমূহক ধন্যবাদ দিব লাগিব যে মুখ্যমন্ত্রীর ষড়যন্ত্র তেখেতসকলে বৰি দিয়া নাই তেখেতসকলে অসমৰ হিন্দু মুসলমান সকল ধরনের জনতাই মুখ্যমন্ত্রীয়ে দিনে ৰাতিয়ে বিচাৰি লওক এতিয়ালৈকে সাম্প্রদায়িক সংঘর্ষ সৃষ্টি হবলৈ দিয়া নাই আর আমার দৃঢ় বিশ্বাস আছে যে আগন্তুক দিনত অসমৰ হিন্দু মুসলমান জনতাই শান্তি সম্প্রীতি বজায় রাখিব ঠিক আছে মই আলোচনা রূপম গোস্বামী মই এটা বিৰতি লম বিৰতিৰ পিছত পুনপতিয়াকৈ আপোনাৰ ওচৰলৈকে আহি মই কিন্তু এটা বিৰতি লম কিন্তু গোটেই প্রসঙ্গটো আহিছে যে কৰবাত কোনোবাখিনিত এই কথাখিনিক লৈ এই পৰিবেশটোক লৈ কোনোবা পক্ষই মই কোনটো পক্ষ সেয়া পরবর্তী সময় নিশ্চয় স্পষ্ট হব রাজনৈতিক মুনাফা লুটিব বিচাৰিছে নেকি সেই বিষয়ে আলোচনা কৰিম আজিজুর রহমান শেহতীয়াকৈ আপুনি উত্তৰ আগে দিলে ঠিক আছে রূপম গোস্বামী না না খালেক ডাঙরিয়াতে যে রাজনীতি কৰিব বিচাৰিছে মানে তেওঁলোকৰ সদায় আজি নহয় আগৰ পৰাই ডিভাইড এণ্ড ৰুল পলিচি ব্ৰিটিছে ডিভাইড এণ্ড ৰুলৰ ৰজা বিজেপি আকৌ আপুনি কৈছে মই আপুনি কওঁতে একদম ঠিক আছে ঠিক আছে সুস্থিৰভাৱে শুনি আছোঁ দাদা আপোনাক বহুত সন্মান কৰোঁ গতিকে ব্ৰিটিছে যিটো ডিভাইড এণ্ড ৰুল পলিচি কৰি থৈ গৈছিল আৰু সেই শিক্ষাৰেই নেহৰু ফেমিলি বা গান্ধী ফেমিলিয়ে সেই শিক্ষাটো তললৈ বিয়পাই দিছিলে গতিকে তেওঁলোকে সেই ডিভাইড এণ্ড ৰুল পলিচিৰেই দেশ শাসন কৰি আছিলে আপুনি চাব কংগ্ৰেছৰ সময়ত যদি আপুনি এই উন্মাদবিলাক এই উত্তেজনাবিলাক বিভিন্ন গোষ্ঠীগত সংঘৰ্ষ কিমান হৈছিল আৰু ভাৰতীয় জনতা পাৰ্টী শাসনত অসমতে হওক বা ভাৰতবৰ্ষতে হওক কিমান আছিল এই কথাবিলাক বুজি পালে হ'ল আৰু দুই নম্বৰ কথা খালেক ডাঙৰীয়াই মুছলমান বুলি সকলো মুছলমানক একাকাৰ কৰিব বিচাৰিছে নহয় অসমত অসমীয়া মুছলমানৰ স্থানটো সম্পূৰ্ণ সুকীয়া
আৰু যিসকল বাংলাদেশৰ পৰা আহিছে তেওঁলোকৰ স্থানটো সুকীয়া কাৰণ এতিয়াও তেওঁলোকে অসমীয়া সমাজৰ অসমীয়া ৰীতি নীতি অসমীয়া কথা বতৰাবিলাক যেনেধৰণে ল'ব লাগিছিল সেইটো এতিয়াও ল'ব পৰা নাই মই সেইকাৰণে সুকীয়া বুলি কৈছোঁ গতিকে সেইকাৰণে আপুনি একেবাৰে মুছলমান বুলি সকলোকে আপোনালোকে যিটো ৰাজনীতি কৰিব বিচাৰে সেই ৰাজনীতি কিন্তু গ্ৰহণযোগ্য নহয় মই একদম স্পষ্টতাৰে কথাটো ক'ব বিচাৰিছোঁ গতিকে এটা কথা ঠিক আজি যিটো থ্ৰেট হৈছে অসম আন্দোলন গোটেই অসমৰ সকলো জঁপিয়াই পৰিছিল এনেই পৰা নাছিল তাৰ আমি কি কাৰণে ৰিজাল্ট নাপালোঁ কিয় এনেকুৱা হ'ল সেই সময় সেই কথা বতৰাবোৰ কেনেকুৱা আছিল কি হ'ল সেই কথাবিলাক আহিব সেইটো এটা বেলেগ বিষয় সেইটো আমি কেতিয়াবা পাতিম বাৰু কিন্তু সেই প্ৰভাৱ আজিও অসমীয়াৰ প্ৰতিজন মানুহৰ কাৰণ আজি আমি ইয়াৰে থলুৱা হৈ পেলাই কাৰণ আপুনি যদি দেশ যেতিয়া বিভাজন হৈছিল মই কথাটো মই সদায় অনুভৱ কৰোঁ যাব মই এই কথাকেইটা এইকাৰণে ক'ব বিচাৰিছোঁ সকলো মানুহে এই কথাখিনি উপলব্ধি কৰা উচিত দেশ যেতিয়া বিভাজন হৈছিল দেশ বিভাজন হৈছিল ব্ৰিটিছে ধৰ্মৰ নামত আমাক ভাৰতবৰ্ষখন দুভাগ কৰি দিলে এক পাকিস্তান এক ভাৰতবৰ্ষ পৰৱৰ্তী সময়ত পাকিস্তান আকৌ দুভাগ হয় বাংলাদেশ হয় আৰু ঠিক তেওঁলোকে কি কৰিলে ভাষাৰ ভিত্তিত আজি গোটেই ৰাজ্যবিলাক ভগাই দিলে আজি যদি ভাষাৰ ভিত্তিত নিদি পেলাই ৰাজ্যবিলাক যদি হিমালয় ব্ৰহ্মপুত্ৰ গোদাৱৰী এনেকুৱা নাম হ'লে তেতিয়াহ'লে মই অসমীয়া তই মাৰোৱাৰী তই বিহাৰী তই বঙালী এই বিষয়টো নাথাকিলে হয় ভাৰতীয় কাৰণ আমি ভাৰতবৰ্ষৰ যিহেতু কনষ্টিটিউশ্যনখন ফ'ল' কৰোঁ গতিকে ভাৰতীয় আৰু অসমখন আজি নহয় বিচ্ছিন্নতাবাদাৰেই হওক বা বিভিন্ন ক্ষেত্ৰত অসমখন অশান্ত কৰি ৰাখিবলৈ ইণ্টাৰনেশ্যনেল শক্তিও বহুত জড়িত হৈ আছে এইটো আজি মই কোৱা বিষয় নহয় এই কথাবিলাক মানুহে অনুভৱ কৰিছে এতিয়া আৰু নৱপ্ৰজন্মক ইয়াক যদি মানুহে ভাবে কাৰণ আমি যিটো থ্ৰেট পাৰ্চেপশ্যন আহিছে দুটা বিষয় মই ইয়াত আৰু জাষ্ট এক লাইন চমুকৈ ক'ম মই ক'ম বনিয়া মানে মই বনিয়া দেই মই অসমীয়া বনিয়া কাৰণ মই ব্যৱসায় কৰোঁ গতিকে বনিয়া মানুহক এনেই গালি পাৰিব নালাগে এই ব্যৱসায়টো মূল যোনে নেকি চৰকাৰৰ ওচৰত হাত নাপাতাকৈ স্বাৱলম্বী হয় আৰু আমি দহজনক এমপ্লয়ড কৰোঁ কালি মই এখন প্ৰেছ মিট কৰিম এই গোটেই কথা বতৰাবিলাক লৈ পেলাই 5টা বজাত মই প্ৰেছ মিট এখন দিছোঁ অসম চেম্বাৰ অফ কমাৰ্চৰ যিহেতু মই নেতৃত্ব দিওঁ গতিকে বনিয়াক মানুহে এনেই গালি পাৰি হা বেপাৰ কৰাটো বেয়া নেকি এই কথা বতৰাবিলাক বনিয়া কৈ পেলাই এনেকুৱা কৰে যে মানুহে বেপাৰ কৰিবলৈ বেয়া পায় গতিকে মই এইটো একেবাৰে মই নকৰোঁ গতিকে মোৰ কথা হ'ল যে আমি একেটা দোলেৰে আমি শেহত যিটো পৰিৱেশৰ সৃষ্টি হৈছে শেহতীয়াকৈ যিটো পৰিৱেশৰ সৃষ্টি হৈছে প্ৰথমতেই অনুষ্ঠানটো আৰম্ভ হওঁতেই বসন্ত গগৈয়ে কৈছিলে আন্দোলনৰ যিটো প্ৰেক্ষাপট আমাৰ গণপ্ৰতিবাদখনৰ যিটো গুঢ়াৰ্থ সেইটোৰ পৰা আঁতৰি গৈছে ক'ৰবাত কোনোবাখিনিত ৰাজনীতি আৰম্ভ হৈছে নেকি শাসকীয় পক্ষই ৰাজনীতি আৰম্ভ কৰিছে বুলি আপুনি ভাবে নেকি কাৰণ এটা কথা ঠিক বদৰুদ্দিন আজমলৰ অৱৰ্তমানটো মানে নিৰ্বাচনত আজমল ফেক্টৰটো নাইকিয়া হৈ যোৱাটো লোকসভা নিৰ্বাচনত সেইটো এটা বেলেগ ধৰণে ক্ৰিয়েট কৰিব বিচাৰিছে নেকি আপোনাৰ কথাখিনিত মই 100% একমত আৰু মই যেতিয়া কৈছিলোঁ মই যেনিবা কাৰো নাম উচ্চাৰণ নকৰাকৈ খালি মই চিম্পলি কৈছিলোঁ যে লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছৰ পৰাই তেখেতৰ স্থিতি সলনি কৰি হিন্দু মুছলমানৰ সাম্প্ৰদায়িক ৰাজনীতিলৈ তেওঁ গৈ আছে এতিয়া প্ৰশ্ন হৈছে এইটো যে তেখেতসকলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অমিত শাহ ডাঙৰীয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া আন আন বিজেপি নেতাসকলে 2014 চনত 2016 চনত 2019 চনত আৰু 2021 চনত 2024 চনতো কম বেছি কি কি প্ৰতিশ্ৰুতি দিছিলে ভিজন ডকুমেণ্টত কি কি কথা আছিলে বানমুক্ত অসম গঢ়িব একেবাৰে হীৰা ফুলাই ফুলাই কৈছিলে কিমানখিনি কাৰ্যকৰী কৰিব পাৰিছে গৰাখহনীয়া মুক্ত কৰিম বুলি কৈছিলে কিমানখিনি কৰিছে 6 জনগোষ্ঠীৰ জনজাতিকৰণ কৰিব লাগে কিয় আজিলৈকে মানে ষ্টেপ গ্ৰহণ নকৰে তেওঁলোকেতো কেন্দ্ৰটো চৰকাৰ ৰাজ্যটো চৰকাৰ কৰিব পাৰে ইচ্ছা কৰিলে 6 অসম চুক্তিৰ 6 নং দফা কাৰ্যকৰী কৰিব লাগে কি কৈছিলে কা আন্দোলনৰ সময়ত যে আমি এটা উচ্চস্তৰীয় কমিটি গঠন কৰি দিম সেই কমিটিয়ে যি প্ৰতিবেদন দিব দাৰি কমা সলনি নকৰাকৈ আমি হাত নিদিয়াকৈ আমি আখৰে ৰূপায়ণ কৰিম এতিয়া সেই প্ৰতিবেদন ক'ত আছে মুখ্যমন্ত্ৰীও নাজানিব কিজানি এনেকুৱা এটা মুখ্যমন্ত্ৰী আজি সেইটো সন্দৰ্ভত কৈছে যে এতিয়ালৈকে প্ৰতিবেদন দিল্লীলৈ প্ৰেৰণ কৰা হোৱা নাই আৰু সেই প্ৰতিবেদনখনত যিখিনি বিচাৰিছিলে বিপ্লৱ শৰ্মা আয়োগে তাতকৈ বহু বেছি আমি দিছোঁ গতিকে কি দিছে কি দিয়া নাই অসমৰ জনসাধাৰণে বুজিব লাগিব গতিকে এই যিবিলাক তেখেতসকলে যিমান আমাক আশা দিছিলে 24 ঘণ্টা বিজুলী দিম বুলি কৈছিলে হয় জাগাই জাগাই কিন্তু প্ৰসংগত মানে প্ৰসংগতে গৈছে প্ৰসংগ এই মানে এই ইস্যুবিলাক আজি স্মাৰ্ট মিটাৰ দি মানুহক জ্বলাকলা খুৱাব ইস্যু ডাইভাৰ্ট কৰিব এই যিবিলাক ইস্যু এইবিলাক ইস্যু তেখেতসকলে মই ক'লো নহয় 4-5 বাৰকৈ তেওঁলোকে কৈছে ৰাইজক কৈছে নিৰ্বাচনৰ সময়ত এতিয়া 2026 চনত এইবিলাক কথা লৈ যোৱাৰ লগে লগে মানুহ খেদিব গতিকে যাতে এইবিলাক কথা পাহৰি থাকিবলৈ হ'লে মানুহক খুব সহজতে যদি আৱেগিক কৰিব পাৰি এই ধৰ্মৰ বিষয়ে আৱেগিক কৰিব পাৰি গতিকে সেইকাৰণে তেখেতসকলে হিন্দু মুছলমান এই বিষয়ে তেওঁলোকে গুৰুত্ব প্ৰদান কৰিছে আশ্ৰফুল এই গোটেই বিষয়টো শেহতীয়া পৰিৱেশটো মুখ্যমন্ত্ৰীৰ বক্তব্য চৰকাৰৰ স্থিতি বিজেপিৰ স্থিতি 2026 চনক লৈ কিবা পৰিকল্পনা হৈছে নেকি মই বহুদিন আগত সমাজ বিজ্ঞানৰ ছাত্ৰ হিচাপে কোনোবা এটা থিয়ৰিত পঢ়িছিলোঁ যে যেতিয়া
এই ধরনের রাজনৈতিক মুনাফা আদায় করব লাগবে সমাজত ধ্রুবীকরণ একাকীকরণ আর দানবীকরণ এই তিনটা প্রক্রিয়া চলে আর আজি বিশেষ জনগোষ্ঠী বিশেষভাবে সংখ্যালঘু মানুষ তেনেকা ভাব সৃষ্টি করা হয়েছে ধ্রুবীকরণের জড়িয়ে কমিউনিয়াল পলিটিক্সটুকু পোলারাইজ করা হয়েছে একাকীকরণের জড়িয়ে তেওঁকে এলিনেশন করে এক সাইড করে দিয়া হয়েছে আর দানবীকরণের জড়িয়ে এওঁলোকে আগ্রাসী এওঁলোকে শত্রু এওঁলোক রুধিব লাগবে এই ধরনের ছবি পথ চলছে এই বহুত আগতে যখন সোশ্যাল সায়েন্সর থিওরি করা মানুষ আছে দাদা ঠিক আছে এনেকাতে কথাবিলাক করেছে আর ইয়ার জড়িয়ে আজ মুখ্যমন্ত্রী এই তিনটা সূত্রের জড়িয়ে মুনাফা আদায়ের চেষ্টা করেছে আর এই মুনাফা আদায়ে সমাজ জীবনক কি ধরনের ক্ষতিগ্রস্ত করব সেই কথা সকল শিক্ষিত আর সুশীল সমাজে নিশ্চিতভাবে উপলব্ধি করে আজ যদি মুখ্যমন্ত্রী ডাঙরিয়া 2026 বর্তমানে পার হবলে মানে বহুদিন আগে এজন প্রবীণ রাজনীতিবিদের পর শুনেছিল যে রাজনীতি ভুল বলে ডেভেলপমেন্ট হতো হেমন্ত বিশ্ব শর্মা ডেভেলপমেন্ট রাজনীতি করলেহেন কি জানি হলেহেন সেই কিন্তু তখন তার সলনি ইস্যু আর ইস্যু যেটা আহে পাবলিকর ফেভার ইস্যু আইলে জনগণের ফেভার ইস্যু আইলে সেই ইস্যুটু ডাইভার্ট করে কেন ডিভাইড এন্ড ডিভাইড অফ মানে বিভাজনের রাজনীতি করব পারে সেইটার উপর থেকে বেশি বহন করে দেখেন এটা খুব ডাঙর কথা হয়েছে এই গোটেই পরিবেশটোর মাজতে বা আপোনালোকৰ সংগঠনটোৰে এজন প্ৰাক্তন নেতাৰ বিৰুদ্ধে তেওঁ দোষী নিৰ্দোষী মই সেইটো ক'ব বিচৰা নাই সেইটো যদি গোচৰটো পঞ্জীয়ন হয় আৰক্ষীয়ে তদন্ত কৰে সেইটো আহিব ময়ূৰ বৰগোহাঁইৰ বিৰুদ্ধে এটা গুৰুতৰ অভিযোগ উঠিছিল আপোনাৰ প্ৰাক্তন সতীৰ্থ আপোনাৰ সংগঠনটোৰ সৈতে জড়িত আৰু যিটো ভিডিঅ'ক লৈ গোটেই বিষয়টো আহিছে সত্য সত্য নাজানো পৰৱৰ্তী সময়ত আহিব তাত আপোনালোকৰ সংগঠনৰ নামটো ব্যৱহাৰ কৰিছে আছুৰ নামটো ব্যৱহাৰ কৰিছে বীৰ লাচিত খানাইও ব্যৱহাৰ কৰিছে এই বিষয়টোৰ ক্ষেত্ৰত কি ধৰণে তদন্ত হোৱাটো আপোনালোক আপুনি বিচাৰে বা ময়ূৰ বৰগোহাঁইক তদন্তৰ আওতালৈ অনা উচিত নে অনুচিত শিৱসাগৰ জাতীয় সংগঠনৰ নেতা হিসাবে প্রশ্নটা আপনাকে সুধিছো না আমি যেটা ভিডিওটা পালো ভিডিওটা পোৱাৰ পিছতে এই কাৰ্যৰ লগত আমি কোনো ধৰণৰ জড়িত নহয় বুলি ইতিমধ্যে আমাৰ নাজিয়া সাবডিভিজনে তেখেতলৈ প্ৰেছ মিট দি কথাটো জনাই দিছে যে এনেকুৱা ধৰণৰ আমি সম্পূৰ্ণ কথা বতৰা আমি নাই আৰু আছুৱে নিজৰ স্থিতি স্পষ্ট কৰিছে লাচিস্তানৰ নিজৰ স্থিতি স্পষ্ট কৰিছে শিৱসাগৰ আন্দোলনটো সম্পূৰ্ণৰূপে বেলেগ আছিল তাৰ অৰ্থ বেলেগ আছিল ইয়াত খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষা এখন সংগ্ৰাম এই সংগ্ৰামখনক কোনোবাই নহয় কোনোবাই বেলেগ এফালে ডাইভাৰ্ট কৰিবলৈ চেষ্টা কৰিলে তাত ৰাজনৈতিক মেপাচাইটো কোনোবাই কোনোবাই সোমাবলৈ প্ৰয়াস কৰিছিল সেই প্ৰয়াসৰ পৰা জনসাধাৰণ আঁতৰি আছে দল সংগঠন তাৰ পৰা আঁতৰি আছে আৰু ময়ূৰ বৰগোহাঁই তেখেতলৈ যিটো কুৱেশ্যন আহিছে আৰু তেখেত এজন পলিটিকেল মানুহ তাৰ বিজেপিৰ শিৱসাগৰ জিলাৰ সভাপতি সেইফালৰ যিহেতু তাৰ এটা সাম্প্ৰদায়িক দৃষ্টিকোণৰ পৰা চাইও তেওঁ কোনোবাই কোনোবাই কিবা কিবি কৰিবৰ কাৰণে প্ৰয়াস কৰিব এইটো বেলেগ কথা গতিকে কেছ ইতিমধ্যে ৰুজু হৈছে গতিকে মই কালি ব্যক্তিগতভাৱে ময়ূৰ বৰগোহাঁইৰ লগত পাতে তেওঁ এটা ডিফামেশ্যন কেছ দিম বুলি কৈছে তেওঁ এটা প্ৰেছ মিট দিম বুলি কৈছে ৰাইজক জনাম বুলি কৈছে গোটেই কথাখিনি গতিকে প্ৰক্ৰিয়াটো যেতিয়া আইনৰ মাজলৈ যাব আইনে বিচাৰ বিশ্লেষণ কৰিব দোষী কোন নিৰ্দোষী কোন গতিকে তাত মই ইয়াত আৰু মই তেখেতক লৈ পিনে বাধ্যবাধকতা মই নিবিচাৰোঁ বা কথা ক'ব নিবিচাৰোঁ কিন্তু মই পুনৰবাৰ এটা কথা স্পষ্টভাৱে জনাই দিছোঁ যে উজনি অসমৰ খিলঞ্জীয়াৰ কাৰণে যিখন সংগ্ৰাম আছে সেই সংগ্ৰামখন অৱধাৰিতভাৱে চলিব ইয়াৰ পিছত আমি 31 তাৰিখে মই মই 31 তাৰিখে মিটিং আছে 1 তাৰিখে আমি এটা গণসমাৱেশ আমি ডিক্লেৰেশ্যন দিম 1 লাখ মানুহৰ খিলঞ্জীয়া অস্তিত্ব ৰক্ষা সংঘ শিৱসাগৰ 1 লাখ মানুহৰ সমাৱেশ আমি ডিক্লেৰেশ্যন দিম আৰু সিদিনাই সিদ্ধান্ত হ'ব কংগ্ৰেছে আমি পুনৰবাৰ কৈছোঁ কংগ্ৰেছ দল আৰু CLP মেম্বাৰ যি ধৰণৰ শিৱসাগৰৰ এই সংগ্ৰামখনক লৈ যিজনে এটা ৰাজনীতি কৰিবলৈ গ'ল চেঙাৰ কেছটো টানি আনি পেলাইনি আমাৰ সেই কেছটোৰ লগত মিলাই পেলাইনি যিদৰে এখন সমাজৰ মাজত পুনৰবাৰ সংঘাতৰ দিশে গঠুকাবলৈ তেখেতলোকে যি প্ৰয়াস কৰিছে এই প্ৰয়াসক আমি চেষ্টা আমি কেতিয়াও সফল হ'বলৈ নিদিওঁ কিন্তু এটা কথা স্পষ্টভাৱে জনাই দিব লাগিব যে কংগ্ৰেছ দলটো প্ৰকৃতিৰে খিলঞ্জীয়া পক্ষত আছে নে অখিলঞ্জীয়া পকেটত সোমাই আছে সেই কথাটো কিন্তু আমাক ক'ব লাগিব কাৰণ সেইখন সংগ্ৰাম খিলঞ্জীয়া অস্তিত্ব ৰক্ষা সংগ্ৰাম আছিলে ইয়াত ইণ্টেলিজেন্সৰ মানুহ আছে পুলিচৰ মানুহ আছে চৰকাৰী পক্ষ আছে ৰাজনৈতিক দলৰ তেখেতলোকৰ বিজেপিৰ ক্ষেত্ৰত আপোনালোকৰ স্থিতিটো কি হ'ব আমিতো সংগ্ৰামটো বিজেপিৰ বিপক্ষেটো চলি আছে সংগ্ৰাম কালত আছো আমি ডিমাণ্ড কাক দিছোঁ আমিতো চৰকাৰ কৈছোঁ যে আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰ স্পষ্টভাৱে আমাৰ ভাষণত শুনিব যে আপুনি কৈছে যে আপুনি অসমৰ খিলঞ্জীয়া চৰকাৰখন আপুনি মৰবী অসমৰ খিলঞ্জীয়া জনসাধাৰণে আপোনাৰ খিলঞ্জীয়া চৰকাৰখনে খিলঞ্জীয়া আমাৰ মুখ্যমন্ত্ৰী বুলি আমাক স্বীকৃতি দিছে গতিকে আপোনাৰ নৈতিক দায়িত্বৰ কৰ্তব্য আছে যে খিলঞ্জীয়া ৰাইজক সুৰক্ষা দিয়াটো আপোনাৰ নৈতিক দায়িত্বৰ কৰ্তব্য গতিকে আপুনি এই খিলঞ্জীয়া ৰাইজৰ জীৱন সম্পত্তিক আপুনি নিৰাপত্তা দিয়ক থলগিৰি ছোৱালীক আপুনি সতি আপুনি নিৰাপত্তা প্ৰদান কৰক এই কথা আমি কৈছোঁ আমি মুখ্যমন্ত্ৰীক এটা স্পষ্ট বাৰ্তা আমি দিছোঁ আৰু তেখেতলোকে স্পষ্ট বাৰ্তা দিয়া পিছত চৰকাৰক আমি এইকাৰণে সেই সময়ত ধন্যবাদ জ্ঞাপন কৰিছোঁ আজিও ইষ্টৰী বা ধন্যবাদ জ্ঞাপন কাৰণ তেখেতলোকৰ মধ্যস্থতাৰ কামখিনি কৰিছে কিন্তু ভুল এটা ইণ্টাৰপ্ৰিটেশ্যন দি পেলানি কংগ্ৰেছে পলিটিক্স কৰিব বিচাৰিছে আকৌ এটা শিৱসাগৰ লিখা এটা জেগাত য'ত শান্তিপ্ৰিয়ভাৱে সকলো ব্যৱসায় পৰিচালন চলি আছে তেখেতলোকে হৈছে আৰু 10 দিন বন্ধ হৈ যাওক নেকি এই পৰিৱেশৰ মাজলৈ যদি গতি কৰিব বিচাৰিছে এটা স্পষ্ট বাৰ্তা আজি পুনৰবাৰ ষ্টুডিঅ' ষ্টুডিঅ'বা দিব বিচাৰিছোঁ ইয়াৰ পৰা স্পষ্ট বাৰ্তা দিম যে কংগ্ৰেছ দলে আমাক স্পষ্টভাৱে জনাব লাগিব যে আপোনালোক খিলঞ্জীয়াৰ পক্ষত আছে নে আপোনালোক বিদেশ বহিৰাগত বনিয়াৰ পকেটত সোমাইছে এই কথা আমাক স্পষ্টভাৱে জনাব লাগিব গোটেই বিষয়টোৰ ক্ষেত্ৰত জাতীয় দল সংগঠনকেইটা শিৱসাগৰ দল সংগঠনকেইটা সিহঁতিকৈ কংগ্ৰেছৰ ওপৰত ক্ষুণ্ণ হৈ দিছে প্ৰথম কথা হৈছে মই কংগ্ৰেছৰ সদস্য হয় কিন্তু মই মুখপাত্ৰ হিচাপে ইয়াত অহা নাই দ্বিতীয় কথা হৈছে কংগ্ৰেছ খিলঞ্জীয়াৰ স্বাৰ্থৰ সুৰক্ষাৰ পক্ষত সেইকাৰণেই কংগ্ৰেছে অসম চুক্তিত 6 নম্বৰ দফা ইনক্লুড কৰিছে আৰু 6 নম্বৰ দফা আজি বিজেপিয়ে কি কৰিছে এখন কমিটি কৰি দিছিলে জাষ্টিছ বিপ্লৱ শৰ্মা তেওঁলোকে চালে বেলেগ কোবাব মানে জাষ্টিছ বিপ্লৱ শৰ্মাৰ কমিটি আমি কৰা নাই অমিত শ্বাহে কৰি দিছিলে সেই কমিটিৰ ৰিপৰ্ট বিজেপি চৰকাৰৰ ল'বৰ সময় নহ'ল কেন্দ্ৰীয় চৰকাৰৰ ৰাজ্য চৰকাৰৰ হাতত পৰি থাকিল এতিয়া শিৱসাগৰৰ ঘটনাৰ আজি মই টিভি বা বাতৰি কাকতৰ জৰিয়তে জানিছোঁ কাৰণ মই শিৱসাগৰৰ লগত মই প্ৰত্যক্ষভাৱে জড়িত নহয়
টিভি বাতৰি কাকত বা আৰ্টৰ ৰূপত যিখিনি শুনিছো কিন্তু এতিয়া বসন্ত গগৈ ডাঙৰীয়া যিটো কথা কৈছে কথাটো তেনেকুৱা হলে তাৰ অভিমুখটো বেলেগ হ'ব কিন্তু আমি আকৌ কৈছো যে মন্ত্ৰী মন্ত্ৰী সকলোৰে মন্ত্ৰী দেই তেখেতে তেখেতৰ এংগল কৈছে বেলেগ কথা মন্ত্ৰী কিন্তু সকলোৰে মন্ত্ৰী দুই নম্বৰ কথা ৰূপম গোস্বামী ডাঙৰীয়া এবাৰ মিহি মিহিকে কৈ এবাৰ খিলঞ্জীয়াৰ কথা কয় আকৌ তেওঁ ভাষিক জাতীয়তাবাদৰ বিৰোধিতা কৰে যদি ভাষাভিত্তিক ৰাজ্য গঠন নহ'লহেঁতেন আজি অসমীয়া জাতীয়তাবাদ কেনেকৈ প্ৰতিষ্ঠা হ'লহেঁতেন ভাষাভিত্তিক জাতীয়তাবাদ নহ'লে বাঙালী জাতীয়তাবাদ কেনেকৈ হ'লহেঁতেন যদি তেওঁ জাতীয়তাবাদৰ কথা কয় তেতিয়াহ'লে আকৌ ভাষাভিত্তিক ৰাজ্যৰ বিৰোধিতা কৰিব নোৱাৰিব তাৰমানে তেওঁ অসম অসমৰ অসমীয়াৰ কাৰণে অসম ৰাজ্য হোৱাটো বেয়া পাইছে মই যদি ৰূপম গোস্বামী ডাঙৰীয়াৰ বক্তব্যত মই বুজিছোঁ তেওঁ বেয়া পাইছে তৃতীয় কথা বিভাজনৰ ৰাজনীতি কংগ্ৰেছে নকৰে আজিতো অসমৰ মুখ্যমন্ত্ৰীৰ বক্তব্যত আজি আপুনি একেবাৰে ফুলকম কিশৰ কিশৰীক যদি সোধে তেওঁলোকক ক'ব মুখ্যমন্ত্ৰীয়ে কেনেকুৱা ভয়ানক বিভাজনৰ ৰাজনীতি কৰিছে গতিকে বিভাজনৰ ৰাজনীতি আজি চিধা কৰি দিছে আজি অসমৰ মানুহে বহু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ তেওঁলোকে দ্বি নাগৰিকত্ব বিচাৰে তেওঁলোকে ইনাৰ লাইন পাৰ্মিট বিচাৰে ব্যক্তিগতভাৱে মই ছাপৰ্ট কৰোঁ আজি মুখ্যমন্ত্ৰীয়ে কৈছে যে নামনি অসমৰ একাংশ মানুহক উজনি অসমলৈ যাব নোৱাৰে মুখ্যমন্ত্ৰী মহোদয়ৰ দম আছে নেকি কি দম বুলি কৈ আছে আকৌ ভুল ব্যাখ্যা নকৰিব আজি উজনি অসমৰ কাৰণে এখেতসকলে দাবী কৰি আছে উজনি অসমৰ কাৰণে ইনাৰ লাইন পাৰ্মিট লগাই দিয়কচোন যদি হিমন্ত বিশ্ব শৰ্মাৰ দম আছে ভাৰত চৰকাৰক যদি বাধ্য কৰিব পাৰে তেতিয়া ইনাৰ লাইন পাৰ্মিট লাগিব উজনি অসম যদি ৰূপম গোস্বামী ডাঙৰীয়াই কৈছে অসমীয়া মুছলমান বেলেগ অসমীয়া মুছলমান বেলেগ আজি তেওঁলোকে যিখন মাটিৰ বিল আনিছে তাত কি কৈছে যে মুছলমানৰ মাটি হিন্দুক বিক্ৰী কৰোঁতে হিন্দুৰ মাটি মুছলমানক বিক্ৰী কৰোঁতে মুখ্যমন্ত্ৰীৰ পাৰ্মিশ্যন লাগিব তাৰমানে ছৈয়দ আব্দুল মালিকৰ নাতিৰ পুতিয়ে যদি কোনোবা মাটিৰ গোস্বামীৰ বা শইকীয়াৰ বা হাজৰিকাৰ মাটি কিনিব খোজে তেওঁ মুখ্যমন্ত্ৰী মহোদয়ৰ পাৰ্মিশ্যন ল'ব লাগিব কিন্তু গোস্বামী বা শইকীয়া বা হাজৰিকাৰ মাটি আপোনাৰ মাটি যদি কোনোবা হাৰলালকাই কিনিব খোজে বিকজ হাৰলালকা হিন্দু পাৰ্মিশ্যন ল'ব লাগে এইটো খিলঞ্জীয়া নেকি খিলঞ্জীয়া মানে অকল হিন্দু নেকি আজি খিলঞ্জীয়া সংগঠনসমূহক মই সুধিব খুজিছোঁ যে খিলঞ্জীয়া মানে অকল হিন্দু নেকি অসমৰ মানুহে ছবছৰ আন্দোলন কৰিছিলে সেই আন্দোলনত হিন্দু মুছলমান সকলো শ্বহীদ হৈছে অসমৰ আনকি আলফা আন্দোলনতো হিন্দু মুছলমান আমি সমৰ্থন নকৰোঁ সেইটো বেলেগ কথা হিন্দু মুছলমান সকলো শ্বহীদ হৈছে গতিকে অসমীয়া জাতীয়তাবাদৰ গোটেই ধাৰণাটো হিমন্ত বিশ্ব শৰ্মা কোনজন হিমন্ত বিশ্ব শৰ্মা যিজন মুছলমান সাম্প্ৰদায়িকতাৰ পৃষ্ঠপোষক কেনেকৈ মই কৈ আছো আজি ৰূপম গোস্বামী নগৰ অস্বীকাৰ কৰিব নেকি এইজন হিমন্ত বিশ্ব শৰ্মাই তেজপুৰত কি কৈছিলে যে গুজৰাটৰ পানীৰ পাইপেৰে মুছলমানৰ তেজ বয় হিমন্ত বিশ্ব শৰ্মাতকৈ ডাঙৰ মুছলমান সাম্প্ৰদায়িক কোনোবা আছে নেকি তেওঁ হিন্দু সাম্প্ৰদায়িক হয় মুছলমান সাম্প্ৰদায়িক হয় আৰু বিজেপি সংসদীয় দলে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এখন চাৰ্জশ্বীট ওলাইছিলে ৰমেন ডেকা যাৰ আহ্বায়ক আছিল এতিয়া ছত্তীশগড়ৰ ৰাজ্যপাল সেই চাৰ্জশ্বীট কোন গ'ল যেই হিমন্ত শৰ্মা বিজেপি ৱাশ্বিং মেচিনত সোমাই গ'ল চব ঠিক হৈ গ'ল ঠিক আছে প্ৰথম কথা এটা স্পষ্ট কওঁ মই তেওঁ সদায় গোটেই কথাবিলাক ৰং ইণ্টাৰপ্ৰিটেশ্যন কৰে এইটো তেওঁলোকৰ চমু কৰিব তাত মই চমুকৈ ক'ম বাৰু তাত মই বিশেষ ক'ব নাযাওঁ মই আপুনি কওঁতে মনে মনে আছোঁ আকৌ এবাৰ আপোনাক আহ্বান জনাম গতিকে তেখেতে মই কৈছিলোঁ যে আজি যে আমাৰ আমি ভাৰতীয় আমাক যিটো ৰাষ্ট্ৰীয়তাবাদ সেই ৰাষ্ট্ৰীয়তাবাদৰ পৰা বিচ্ছিন্নতাবাদেৰে অসমখনক আগৰ পৰা অহৰ প্ৰচেষ্টা চলি আছে য'ত বিদেশী শক্তিৰ ইয়াত হাত আছে আৰু এই ক্ষেত্ৰত আজি বাংলাদেশত কি হৈছে এই কথাবিলাক অসমৰ জনসাধাৰণে দেখিছে বিদেশী শক্তিয়ে কেনেকৈ বাংলাদেশখনক গ্ৰাস কৰিলে কাৰণ এই বাংলাদেশৰ মানুহে আমেৰিকাত যাই পেলাই হাত পাতিছে যে আমাৰ ডেমক্ৰেচিয়ে থ্ৰেট আমাক সহায় কৰা আৰু তেওঁলোকৰ যিজন লিডাৰ ৰাহুল গান্ধীয়ে যাই পেলাই একেই কথা আমেৰিকাত কৈছিলে যে ভাৰতবৰ্ষৰ যিটো গণতন্ত্ৰ কথাবিলাক এনেকে তেওঁলোকে লুকাই ৰাখিব বিচাৰে গণতন্ত্ৰ ডিঙি চেপি ধৰিছে আমি তাৰ প্ৰতিবাদ নকৰিম নেকি শুনি লওক মই আপোনাক সন্মান কৰো আপুনি যদি মোৰ কথাবিলাক এনেকে দবাব বিচাৰে এতিয়া জাতি মাতৃ ব্যক্তি চাওক মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীয়ে খুব স্পষ্টতাভাৱে আমাৰ আমি জাতি মাতিৰ ভেটিয়ে কৈছিলোঁ তেওঁ পক্ষ ল'ম বুলি কৈছে একদম স্পষ্টতাৰে কৈছে আজি আজিযোৰ ডাঙৰীয়া না আপুনি আজিযোৰ ডাঙৰীয়াই যি কথা কৈছে কাৰ সময়ত কেনেকৈ কলাক্ষেত্ৰ ধ্বংস কৰিলে তেওঁলোকৰ দলে নেতৃত্ব লৈ কেনেকৈ কি পৰিৱেশ কৰিলে এতিয়া যে কোটি কোটি বাংলাদেশী আহিম বুলি কোৱা এজনো দুজনে তিনিজনহে মাত্ৰ আহিছে কি জানি গতিকে এই এই কথাবিলাক যে মিছাৰ তথ্যত কৰিছে এই কথাটো তিনি নম্বৰ কথা তেওঁলোকে যে খিলঞ্জীয়া এটা চেণ্টেঞ্চ কওঁ কংগ্ৰেছ যে খিলঞ্জীয়া পক্ষত নাই অসম আন্দোলন বিৰোধিতা কৰিছিল ভাষা আন্দোলন বিৰোধিতা কৰিছিল
রূপম গোস্বামী ডাঙরিয়া যেটা অভিযোগ আনিছে যে কা আন্দোলনের সময়ত যদি কা আইনখনের দ্বারাই হিন্দু বাংলাদেশে নাগরিকত্ব নাপায় আপনাদের ইমা অসমীয়া জনতায় বারংবার লাখে লাখে মানুষ রূপম গোস্বামী ডাঙরিয়ায় যেটো ভারতীয় তত্ত্ব তারপর জাতীয়তাবাদ ইত্যাদি বিলাক খিচাড়ি পকাব বিচাৰিছে মূলত হিন্দুত্ববাদ আর বাকি রাজ্যত যেটো খিলঞ্জিয়ার রাজনীতি প্রতিষ্ঠার যে কথা আরম্ভ হয়েছে আসলে খিলঞ্জিয়া কোন সিদিন দেখিল যে ডিপার্টমেন্টের পর একটা রিপ্লাই আছে খিলঞ্জিয়া কৈছে যে সভ্যতার আরম্ভণির পর ইয়াতে থাকা সকল খিলঞ্জিয়া মই স্পষ্টকে কৈছো অসমৰ বঙালী সমাজক বঙালী হিন্দু সমাজখনক অসমৰ মারোয়ারি সমাজখনক কৈছো অসমৰ অন্যান্য আর যখন আছে আপনার নেপালী গোর্খা তারপর অন্যান্য মই সাবাগর নামটো লব বিচার নাই সকলকে কৈছো আপনার কিন্তু খিলঞ্জিয়ার পর বাহিরত রাখছে আজি হিন্দুত্ব পলিটিক্সে একটা দলত বান্ধিব বিচারিলেও দুদিন আগত আর পিছত এলোকে আপনার এরিব আব্দুল খালেক রূপম গোস্বামী আজিজুর রহমান আসাফুল হোসেন ডাঙরিয়া শেহতীয়াকৈ রাজ্যত যে পরিবেশ সৃষ্টি হয়েছে উদ্বেগজনক হয়ে পড়েছে সেই কথা ইতিমধ্যে স্বীকার করা নিশ্চয় কারোরে দ্বিমত নাই এই পরিবেশ স্বাভাবিক করবলে আমি সকলে সতর্কতায় আগবাহিব লাগিব জনগাঠনি দ্রুত পরিবর্তন হয়েছে খিলঞ্জিয়ার অস্তিত্বর সংকটত পড়ার এই প্রসঙ্গব আমি নিশ্চয় অস্বীকার করব নোৱাৰো কিন্তু যিমানে যি ধরনের আগনাবাহু লাগে অসমৰ দৰে এখন সেনসিটিভ রাজ্যত স্পর্শকাতর রাজ্যত বিভিন্ন জাতি জনগোষ্ঠী ধর্মালম্বী লোক থাকা রাজ্যত প্রতিটি খোঁজ দিতেই রাজনৈতিক নেতৃত্বই হোক বা সমাজের দল সংগঠনে হোক প্রতিটি খোঁজ কিন্তু জোখিমাখি দিব লাগিব সামৰিব বিচাৰিছো দৃষ্টিপাত।